ওই কেলা তো এইবার কিমান খাবি আর তো মই দি গুনবা দিনা আরে এইবার খা বাদ দিবি না গেলা আরে ভাই এইবার নাগালি চুন থাকিব নোৱাৰো মই এই না মরিব গলাই ই এইবার বহুত টিভি টিভিত পাওয়া এডভার্টাইজ বিলাক কেনেকুয়া মানে কেনেকুয়া হানি কৰক এইবিলাক কেনেকুয়া ডেঞ্জাৰাস নাখাবা এইবিলাক এইবার না না এতিয়া তুমি যোৱা আমি সব ঘৰে ঘৰে যাওঁ তুমিও যোৱা আমি ৰাতিপুৱা কল কৰি আছো ৰাতিপুৱা ক'ত আহিব লাগে ঠিক আছে ৰাতিৰ কথাটো কম নেকি কলে আৰু কিবা বেয়া টেনচন হয় নেকি নহয় দিয়া তাতে চাই লওঁ ফাৰ্ষ্ট কি হয় দেখা চাব ও ভাই আজি চাই আমি দেখা পাইছোঁ এ কিয় বে সেই যি বগা এটা বস্তু দেখা পাইছোঁ ৰাতি কিমান টাউন বজাত মোটামুটি দুটামান বাজিছে দুটামান বজাত তহঁতো দেখিছে নেকি বে অঁ কি কেলা মইও দেখাইছোঁ বে কি বগা ন বস্তুটো মানে হেৰি প্ৰায় দুটা তিনিটামান বজাত মোৰো হেৰি বিচনাৰ ইপাৰ সিপাৰ আহা যাহ কৰি নেক্সট মই তাক টাষ্ট কৰি দিলোঁ নহয় গৈছে বে বহুত ভয় আহিছোঁ
আজুই দেখিছ নেকি ও বে দেখিছ আইটো আমাৰ পিছে পিছে আহিছে ও বে মোৰ পিছে পিছে আহিছে দে ও কি হ'ল ওটো আছি ও বে Έγινα ζωτή το ατέμοκο, πως αλλιώοι, ασίμοι, εν εγώ τίνο όλοι, ετιαμοι το ατόκ, ετα, ετα, χωρί, μαρί. Αμήν μάρ, κι εγώ είσαι, αμάγα ιδέα, αμάγα ιδέα, πλείς, αμάγα ιδέα. Κι εγώ είσα, νίζε, σάιλα. Πάει καλά φυτό ντουμάνα, τώρα φυτό ντουμάνα. Ε, ρε, μπαντέανα εγώ. Ε, φυτό ντουμένα, έγινα τα γύρισα. Μπαντέα εγώ. Καλή φυτό ντουμάνα. Κουμάνα, βε, κουμάνα, φυτό ντουμάνα. ও কি আহিছিল বে এইটো চাহ না তই চাই আনা বে ৰাহুল তই জলদি যা কি আহিছিল এতিয়া চাই কিনে কৈ দে যায় সুৰ বে বে মৰিল নেকি নাই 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 জিম দে আছিল পলা পলা কি বে কি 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 হৈছে বে এইটো লৰা লৰা বে পলা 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 এইটো না মেডিকেলত নিয়ে নেকি নালাগে বে ইমান ৰাতি কোনোবা দেখিলে একদম অসুবিধা এইটো পলা পলা দেখিলা এতিয়া মই তাহাঁতো এটা এটা গৈ আহি